আহক আমি ঈশ্বৰৰ চৰণত মূৰ দুৱাওঁ, প্ৰাৰ্থনা কৰোঁ। দয়ালু মৰমীয়াল পিতা, পূৰ্বে আমি এই জগতত ইজৰাইল ৰাইজৰ বাহিৰৰ লোক আছিলোঁ, অংগীকাৰযুক্ত ঈশ্বৰৰ আশীৰ্বাদৰ বাহিৰৰ দূৰৰ মানুহ আছিলোঁ। আমি পাপৰ বংশত জন্ম হৈ ঈশ্বৰৰ পৰা বহু দূৰত পাপত মৰি থকা লোক আছিলোঁ। আমাৰ প্ৰভু যীশুৱে আহি আমাক ৰক্ষা কৰিবলৈ আহিল আৰু আমাৰ ওপৰত পৰিবলগীয়া যি পাপৰ বিচাৰ আৰু দণ্ড, তেওঁ আমি মৰিবলগীয়া জেগাত তেওঁ আমাৰ কাৰণে সেই ক্ৰুচত মৰিলে, আৰু সেই বিচাৰৰ কাৰণে, এই শাস্তিৰ বিনিময়ত আমি অনন্ত জীৱন লাভ কৰিছোঁ। এতিয়া অনন্ত জীৱন পোৱা তোমাৰ সন্তানসকল, তোমাৰ আগত উপস্থিত আছোঁ, তোমাৰ বাইকৰ আগত। বাকী বছৰকেইটা আমি কেনেকৈ চলি তোমাৰ প্ৰিয় আৰু ভাল সন্তোষজনক সন্তান হ'ব পাৰোঁ, আমাৰ প্ৰত্যেকজনক আশীৰ্বাদ কৰক, অনুগ্ৰহ কৰক প্ৰভু। তোমাৰ অনুগ্ৰহৰ বাইকৰে আমাক আশীৰ্বাদ দিয়ক এই সময়ত, যাতে তোমাৰ অনুগ্ৰহ আৰু জ্ঞানত আমি বাঢ়ি বাঢ়ি যাওঁ, তোমাৰ বিশ্বাসত আমি দৃঢ় হৈ যাওঁ আৰু অধিককৈ। শক্তিশালি কৰক আমাক অধিক, যাতে আমি তোমাৰ সৌভাতৃৰ প্ৰচাৰ আৰু তোমাৰ গৌৰৱৰ কাৰণে, মহিমাৰ কাৰণে যেন আমি জীয়াই থাকিম প্ৰত্যেক মুহূৰ্ত। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত পুজিছোঁ, আমেন। আহক আমি প্ৰথম যোহন পাঁচ অধ্যায় উলিয়াইছোঁ, শাস্ত্ৰ মেলিছোঁ, ফাৰ্ষ্ট জোহন চেপ্টাৰ ফাইভ, প্ৰথম যোহন পাঁচ অধ্যায়, প্ৰথম যোহন পাঁচ অধ্যায় উলিয়াইছোঁ, প্ৰথম যোহন পাঁচ অধ্যায়, প্ৰথম যোহন পাঁচ অধ্যায়, যোহন পত্ৰ পাঁচ অধ্যায়, ফাৰ্ষ্ট জোহন চেপ্টাৰ ফাইভ, 16 and 17, 16-17 পদ। কোনোৱে যদি নিজ ভাইক মৃত্যুজনক নোহোৱা পাপ কৰা দেখে, তেন্তে তেওঁ যাচনা কৰিব আৰু তেওঁক, অৰ্থাৎ মৃত্যুজনক নোহোৱা পাপ কৰা লোকক জীৱন দিব। মৃত্যুজনক পাপ আছেই, তাৰ বিষয়ে নিবেদন কৰিবলৈ মই নকওঁ। সকলো অধৰ্মই পাপ আৰু মৃত্যুজনক নোহোৱা পাপো আছে। এতিয়া প্ৰশ্ন হৈছে, আজিৰ প্ৰশ্ন, প্ৰথম প্ৰশ্ন এই অংশৰ পৰা, কোনটো পাপে মৃত্যুলৈ নিয়ে আৰু কোনটো পাপে মৃত্যুলৈ নিনিয়ে, ইয়াৰ অৰ্থ কি? আমি এই বিষয়ে, এইটো প্ৰশ্ন আজি, কোনবিলাক পাপে মৃত্যুলৈ নিয়ে আৰু কোনবিলাক পাপে মৃত্যুলৈ নিনিয়ে। যদি আমি বাইবেললৈ ঘূৰি চাওঁ, ৰোমিয়া 6:23 পদ, তেতিয়াহ'লে লিখা আছে, ঈশ্বৰে কৈছে, পাপৰ বেজ মৃত্যু, পাপৰ পৰিণামটো মৃত্যুদণ্ড। ৰোমিয়া 6:23 পদত লিখা আছে। মৃত্যুদণ্ড বুলি কওঁতে ঈশ্বৰে অকল ফিজিকেল মৃত্যুৰ কথা ইয়াত কোৱা নাই, শাৰীৰিক মৃত্যুৰ কথা কোৱা নাই। ৰোমিয়া 6:23 পদত আচলতে আদামক যেতিয়া ঈশ্বৰে কৈছিলে, যিদিনা নিষেধ কৰা ফল খাবা তুমি মৃত্যু হ'বা, ঈশ্বৰে তেওঁক এইটো ফিজিকেল ডেডৰ কথা অকল কোৱা নাছিল, মূলগতভাৱে তেওঁৰ দ্বিতীয় মৃত্যু, যিটো আত্মিক মৃত্যু, যিটো নেকি ছেকেণ্ড ডেড, বিচাৰৰ পিছত পাপৰ কাৰণে মৰিবলগীয়া বিচাৰ, সেইটোৰ পিছত ইয়াতে কৈছে। ৰোমিয়া 6:23 পদত পাপৰ বেজ মৃত্যু বুলি কওঁতে, মৃত্যুৰ ইয়াত মৃত্যু যিটো কৈছে, সুদবিচাৰৰ পিছত যিটো দ্বিতীয় মৃত্যু হ'ব, সুদবিচাৰৰ পিছত সেই দ্বিতীয় মৃত্যুৰ কথা ইয়াত কৈছে, যিটো নেকি সেই মৃত্যুটো আন ভাষাত লেক অফ ফায়াৰ, অগ্নিৰ সৰুবৰ বুলিও জনা যায়। সেই মৃত্যুৰ আন এটা নাম অগ্নিৰ সৰুবৰ। অৱশ্যে সকলো পাপৰ বেছে মৃত্যু হয়, সকলো পাপৰ পৰিণামটো মৃত্যু হয়। সেইকাৰণে এইটো কোৱা হৈছে মতি পাঁচ অধ্যায়ত, যে কোনোবা যদি শাৰীৰিকভাৱে কাকবাই মাৰি পেলোৱা নাই, যদি ফিজিকেলি কাকো হত্যা কৰা নাই, যদিও
কিন্তু খং যদি কৰিছে খং উঠা পাপৰ মৃত্যু দণ্ডটোত মৃত্যুৱে হ'ব কোনোবা এজনক বুৰ্বক মূৰ্খ বুলি কোৱা পাপৰ পৰিণামো মৃত্যুদণ্ডই হ'ব নৰকৰ জুয়েই হ'ব সকলো পাপ অন্তৰে কৰা পাপ ভাৱনাৰে কৰা পাপ আৰু মুখৰ জীৱাৰে কৰা পাপ মৃত্যু পৰিণামটো মৃত্যু সেইকাৰণে সেই তেখেতক এনেকুৱা পাপ থকা মানুহজনক অগ্নিৰ সৰোবৰলৈ দলিয়াই দিয়া হ'ব এনেকুৱা যদি কোনোবা খং ৰাগ কোনোবা মূৰ্খ বুৰ্বক বুলি কৈছে কাকবাই খং ৰাগ উঠি পাইছে এই পাপবিলাকৰ কাৰণে কোনোবাৰ যদি পাপ আছে তেনেকুৱা পাপ তেওঁলোকক পাপ থকা মানুহজনক দ্বিতীয় মৃত্যু অগ্নিৰ সৰোবৰলৈ দলিয়াই দিব ঈশ্বৰে কিন্তু ইয়াতে যিকোনো ইয়াতে এটা কথা কৈছে মৃত্যুজনক নোহোৱা পাপ বুলি কৈছে মৃত্যুজনক নোহোৱা পাপটো এইটো আচলতে কিয় সম্ভৱ হৈছে মৃত্যুজনক নোহোৱা পাপৰ কাৰণটো কিয় হৈছে কাৰণটো হৈছে যীশুখ্ৰীষ্টই যিটো পাপৰ বেচ সেই পাপৰ বেচ আমাৰ বদলি তেওঁ দিলে বেচটো পাপৰ বেচ মৃত্যু সেই বেচটো তেওঁ আমাৰ বদলি দিলে বাইবেলে ঘোষণা কৰিছে যীশুখ্ৰীষ্ট ধাৰ্মিকজনাই অধাৰ্মিকবিলাকৰ কাৰণে তেওঁ মৃত্যুবৰণ কৰিলে আমি প্ৰথম পিতৰলৈ গৈছোঁ তিনি অধ্যায় প্ৰথম পিতৰ তিনি অধ্যায় ফাৰ্ষ্ট পিতৰ তিনি ইয়াতে ওচৰতে আছে প্ৰথম পিতৰ জোহনৰ লগত প্ৰথম জোহনৰ লগতে লাগি আছে বেক কৰিলেই পাব অলপ বেক মাৰিলেই দুই তিনিটা পেজ বেক মাৰিলেই প্ৰথম পিতৰ পাব প্ৰথম পিতৰ তিনিটা উত্তৰ পদ ফাৰ্ষ্ট পিতৰ 3:18 প্ৰথম পিতৰ তিনি অধ্যায় উত্তৰ পদ কাৰণ আমাক ঈশ্বৰৰ ওচৰলৈ নিবলৈ অধাৰ্মিকবিলাকৰ কাৰণে ধাৰ্মিকজনাই অৰ্থাৎ খ্ৰীষ্টে পাপবোৰৰ কাৰণে কেৱল এবাৰ দুখভোগ কৰিলে তেওঁ মাংসত হত হ'ল কিন্তু আত্মাত হ'লে পুনৰ্জীৱিত হ'ল হয় তেওঁ ধাৰ্মিকজনাই অধাৰ্মিকবিলাকৰ পাপৰ বেচটো এনেকৈ মৃত্যুৰে তেওঁ পেমেণ্ট দিলেগৈ পেমেণ্ট ক্লিয়াৰ কৰি দিলে জিজাছ পেইড দ্য ৱেজেছ অফ অল চিনছ সকলো পাপৰ মূল্য বেচ যীশুৱে ঘূৰাই দিলে গতিকে কোনো এজনেও নৰকত যাব নোৱাৰে এতিয়া কোনো এজন মানুহ নৰকলৈ যাব নোৱাৰে যে তেওঁ পাপ কৰিছে বিধান লংঘন কৰিছে তেওঁ নৈতিক পাপ কৰিছে অনৈতিক কাম কৰিছে বেআইনী কাম কৰিছে এইবুলি কোনো এজন মানুহ নৰকত যাব নোৱাৰে কাৰণ সকলো পাপৰ মূল্য যীশুৱে দিলেই সেইবিলাক পাপৰ কাৰণে কোনো এজন মানুহ নৰকত অগ্নিৰ সৰোবৰত যাব নোৱাৰে কাৰণ যীশুৱে পেমেণ্ট ক্লিয়াৰ কৰা হ'ল গোটেই পাপৰ নতুন এটা যীশুৱে এতিয়া নতুন বিধান আমাক দিছে নতুন নিয়ম নতুন ৰীতি আইন সেইটো হৈছে আমি যদি চাওঁ সেই নতুন আইনটো যীশুৱে ক্ৰুছত মৰাৰ পিছত পাপৰ পেমেণ্ট দিয়াৰ পিছত তেওঁক বিশ্বাস কৰিবলৈ কৈছে তেওঁ কৰা কামটোক বিশ্বাস কৰিবলৈ কৈছে সেইটো নতুন আইন নতুন বিধি এডেন এডেন বাৰীত যদি আমি চাওঁ এডেন বাৰীত ঈশ্বৰে কি কৈছিলে নিষেধ কৰা ফলটো নাখাবলৈ কৈছিলে নহয় জানো বাধা নিষেধ কৰিছিলে সেইটো খালে অপৰাধ হৈছিলে সেইটো খোৱাটোৱে পাপ হৈছিলে কিন্তু এতিয়া বৰ্তমান পাপ মানে কি বিশ্বাস নকৰাটো পাপ যিটো সেই বিশ্বাস নকৰা পাপটোকে বৰ্তমান পাপ বুলি কৈছে সেইকাৰণে প্ৰথম জোহন তিনিদা আমি চাওঁ জোহন তিনিদা উত্তৰ পদ জোহন সৰু বাতৰি জোহন আচলতে সৰু বাতৰি জোহন তিনিদা উত্তৰ পদ গছপেল জোহন 3:18 তিনিদা উত্তৰ পদ সৌবাৰটা জোহন তিনিদা উত্তৰ পদ তিনিদা উত্তৰ পদ মই পঢ়ি দিছোঁ তেওঁ বিশ্বাস কৰাজনৰ সুদবিচাৰ কৰা নহয় বিশ্বাস কৰাজনৰ সুদবিচাৰ কৰা নহয় বিশ্বাস নকৰাজনৰ সুদবিচাৰ কৰা হৈ গ'ল
কিন্তু তেওঁ ঈশ্বৰৰ একমাত্ৰ পুত্ৰৰ নামত বিশ্বাস কৰা নাই। ইয়াতে পাপ বুলি কওঁতে ইয়াতে এটা পাপ আছে, বিশ্বাস নকৰাটো ইয়াতে পাপ বুলি যীশুৱে মৰাৰ পিছত বাইবেলে কৈছে, বিশ্বাস নকৰাটো। সেইকাৰণে নট মৃত্যুজনক ইয়াত যিটো পাপ কৈ থাকলে, মৃত্যুজনক পাপ আছে বুলি ক'লে, সেই মৃত্যুজনক পাপটো কি ক'ব বিচাৰিছে, সেইটো হৈছে বিশ্বাস নকৰাজনে মৃত্যুজনক পাপ কৰিছে। যোনে পাপৰ পে'মেণ্ট ঘূৰাই দিয়াৰ পিছতো যীশুৱে কৰা কামটো বিশ্বাস নকৰে, তেওঁলোকেই নিজকে ছেল্ফ ছুইচাইড বুলি কয় নহয়, নিজকে নিজে ফাঁচি লাগিছে। তেওঁলোকে বিশ্বাস নকৰাটোৱে তেওঁলোকে ছেল্ফ ছুইচাইডেল মানে আত্মঘাতী পাপ, মানে মৃত্যুজনক পাপ। যিবিলাকে বিশ্বাস নকৰে সেইবিলাকক মৃত্যুজনক পাপ বুলি কৈছে। মৃত্যুজনক পাপ মানে বিশ্বাস নকৰাটো। এতিয়া মৃত্যুজনক পাপ আছেই বুলি কৈছে, প্ৰথম যুগত পাছ হৈ দিয়া যিটো ক'লে মৃত্যুজনক পাপ আছে, সেই মৃত্যুজনক পাপটো কি আছে, বিশ্বাস নকৰাটো। সেই গতিকে উদ্ধাৰ পোৱা মানুহজনে যদি আমাৰ ভিতৰত, আমাৰ মাজত যদি উদ্ধাৰ পোৱা যিবিলাক মানুহ আছে, বৰ্ণ এগেইন খ্ৰীষ্টিয়ান আছে, যদি তেনেকুৱা মৃত্যুজনক পাপ কৰা বুলি যদি কয়, কি পাপটো বুজাইছে আমাৰ কাৰণে? মৃত্যুজনক পাপ বুলি ক'লে আমাৰ পাপটো কোনটো বুজাইছে? অৱশ্যে এইটো এনেকুৱা পাপটো কোৱা নাই, আমাৰ আত্মাটো নৰকলৈ যাব, আমি এনেকুৱা পাপ কৰিলোঁ, নতুন জন্ম পোৱাৰ পিছতো এনেকুৱা পাপ কৰিলোঁ আৰু আত্মাটো নৰকত যোৱা গ'ল, এনেকুৱা কথা নতুন জন্ম পোৱাবিলাকৰ বাবে কোৱা নাই। আচলতে নতুন জন্ম পোৱা খ্ৰীষ্টানে পাপ কৰিলে, মৃত্যুজনক পাপটো হৈছে তেওঁ শৰীৰটো মৃত্যু হ'ব সোনকালে, তেওঁৰ আত্মাটো নৰকত নাযায়। গতিকে নতুন জন্ম পোৱা খ্ৰীষ্টানেও মৃত্যুজনক পাপ কৰিব পাৰে, বাইবেলত লিখা আছে তেওঁৰ মৃত্যুজনক পাপ কৰিছে, কিন্তু আত্মাৰ মৃত্যুৰ কথাটো নহয়, তেওঁৰ শৰীৰৰ মৃত্যুৰ কথাটোৱে কৈছে। গতিকে ঈশ্বৰৰ আগত আমি অনন্ত জীৱন, ইতিমধ্যে অনন্ত আশীৰ্বাদ, অনন্ত চুক্তি পাইছোঁ। এনেকুৱা ধৰণৰ উদ্ধাৰ পোৱা উদাহৰণ বাইবেল প্ৰথম কৰন্তিয়ালৈ আমি চাওঁ। প্ৰথম কৰন্তিয়া পাঁচ অধ্যায়, ফাৰ্ষ্ট কৰন্তিয়ান চেপ্টাৰ ফাইভ, প্ৰথম কৰন্তিয়া পাঁচ অধ্যায়, মৃত্যুজনক পাপ, নতুন জন্ম পোৱা খ্ৰীষ্টানৰ পাপটো আমি চাওঁ। প্ৰথম কৰন্তিয়া পাঁচ অধ্যায়, ফাৰ্ষ্ট কৰন্তিয়ান চেপ্টাৰ ফাইভ, প্ৰথম কৰন্তিয়া পাঁচ অধ্যায় ছয় তিনি আৰু চাৰি পদ, মই হ'লে শৰীৰৰ অনুপস্থিত হ'লেও, চাৰি পাঁচ, চাৰি আৰু পাঁচ পদ আচলতে, আৰু আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ নামেৰে তোমালোকে মোৰ আত্মাৰ সৈতে গোট খাই আমাৰ প্ৰভু যীশুৰ শক্তিৰে তেনেকুৱা মানুহক তেওঁৰ মাংসৰ বিনাশৰ অৰ্থে ছয়তানৰ হাতত শুদাই দিয়া উচিত, যাতে প্ৰভু যীশুৰ দিনা তেওঁৰ আত্মাই পৰিত্ৰাণ পায়। তেওঁৰ মাংস, ইয়াতে কোনোবা এজন ভাই নতুন জন্ম পোৱাৰ পিছত বৰ্ণ এগেইন খ্ৰীষ্টিয়ানে মৃত্যুজনক পাপ কৰিছে, নহয় জানো? মৃত্যুজনক পাপ মানে তেওঁ মৰিলে, মানুহটো আত্মাটো মৰা নাই, আত্মাটো নৰকত যোৱা নাই, তেওঁৰ দেহাটো মৰিলে, এইটো ইয়াতে কৈছে। গতিকে উদ্ধাৰ পোৱা খ্ৰীষ্টানবিলাকৰ মাজত এনেকুৱা কৰন্তিয়া মণ্ডলীত বহুত ভাই ভনী কিছুমান আছিলে যিবিলাকে এনেকুৱা অপৰাধ কৰিছিলে যিটো নেকি খ্ৰীষ্টিয়ান মানুহ হিচাপত কৰিব নালাগিছিলে, নলগা পাপ কৰিছিলে, বেবিচাৰ হওক, অন্যান্য কিছুমান পাপেই হওক, তেওঁলোকে আনকি পাপ কৰাৰ পিছত মন পাল্টনো কৰা নাছিল, মন পাল্টা ফিৰাই কৰা নাছিল, মন পাল্টন কৰা নাছিল। এনেকুৱা ক্ষেত্ৰত ঈশ্বৰে তেওঁলোকক কি কৰিছিলে, তেওঁলোকৰ শৰীৰটো ধ্বংস কৰি দিছিলে, শৰীৰটো নষ্ট কৰি দিছিলে। গতিকে তেওঁলোকে হয়তো বেমাৰী হৈছিলে, ৰোগীয়া হৈছিলে, অনেক দুৰ্বলী হৈছিলে আৰু অনেকক মৃত্যুদণ্ডও হৈছিলে, শাস্তি হিচাপত, কোপ হিচাপত, ঈশ্বৰৰ পৰা কোপ হিচাপত। এইটো আমি প্ৰথম কৰন্তিয়া এঘাৰ অধ্যায় ত্ৰিছ পদত পাওঁ, প্ৰথম কৰন্তিয়া এঘাৰ অধ্যায় ত্ৰিছ পদতো কৈছে। গতিকে এই ধৰণৰ কথা মৃত্যুজনক পাপটো এনেকুৱা হয়। গতিকে ঈশ্বৰৰ আগত যেতিয়া, যীশুৰ আগত তেওঁলোকে তিয় হ'বগৈ, তেতিয়া তেওঁলোকে এনেকুৱা মৃত্যুজনক বৰ্ণ এগেইন খ্ৰীষ্টানে যিবিলাকে পাপ কৰিলে, মৃত্যুজনক পাপ, প্ৰভুৰ আগত যেতিয়া তিয় হ'ব খ্ৰীষ্টৰ সুদৰ আকণৰ আগত, সেইদিনাখন তেওঁলোকে বহুত বেয়াকৈ গালি খাবগৈ, ধমকি খাবগৈ, খ্ৰীষ্টৰ সুদৰ আকণৰ দিনাখন তেওঁলোকক ধমকি দিবগৈ যিবিলাক নতুন জন্ম পোৱাৰ পিছত মৃত্যুজনক পাপ কৰিলে। এতিয়া আন এটা প্ৰশ্ন হৈছে, প্ৰথম কৰন্তিয়া আমি চাওঁ, প্ৰথম কৰন্তিয়া ছয় অধ্যায়, এতিয়া আছোঁ ছয় অধ্যায় ওচৰতে ন পদ,
আটপদৰ পৰা মই পঢ়ি দিছোঁ এঘাৰ পদলৈ। প্ৰথম কৰন্তীয়া ছয় অধ্যায় আঠপদৰ পৰা পঢ়ি দিছোঁ এঘাৰ পদলৈ। কিন্তু তাক কৰা চাৰি তোমালোকে নিজে অন্যায়হে কৰিছা, এনেকি ভাইবিলাকৰে হানি কৰিছা। নতুবা অধৰ্মীবিলাকে যে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব ইয়াক তোমালোকে নাজানা নেকি? তোমালোক ভ্ৰান্ত নহ'বা, বেবিচাৰী, দেৱপূজক, পৰস্তিগামী, সুখাবিলাসী, ফুংমৈতুনী, চোৰ, লুবিয়া, মতলীয়া, নিন্দক বা অপহাৰক, এইবিলাকে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব। এঘাৰ পদ, তোমালোক কোনো কোনো তেনেকুৱা লোক আছিলা, কিন্তু এতিয়া আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ নামেৰে আৰু ঈশ্বৰৰ আত্মাৰে তোমালোক ধোৱাত হ'লা, পবিত্ৰ গীত হ'লা আৰু ধাৰ্মিক বুলি গণিত হ'লা। এটা প্ৰশ্ন হৈছে, এইটো দ্বিতীয় প্ৰশ্ন, এইটো ইয়াত যিটো কৈছে যে এই পদটো অধাৰ্মিকবিলাকে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব, এইটো কি উদ্ধাৰ পোৱা খ্ৰীষ্টিয়ানক বুজাইছেনে? কাক কৈছে এই বাইবেল পদটো? উদ্ধাৰ পোৱাবিলাকক বুজাইছেনে? উদ্ধাৰ পোৱাবিলাকে এইটো এনেকুৱা হ'বনে তেওঁলোকৰো? গতিকে কৰন্তীয়া মণ্ডলীৰ, ইতিমধ্যে কথাটো ক'লোঁ, কৰন্তীয়া মণ্ডলীৰ বিষয়টো অনেক দুষ্ট মানুহ আছিলে নতুন জন্ম পোৱাৰ পিছতো, বহুত উইকেট, দুষ্ট, বেবিচাৰী, লম্পট, এনেকুৱা মানুহ কিছুমান আছিলে নতুন জন্ম পোৱাৰ পিছতো। গতিকে আনকি পৰজাতিও নকৰা পাপ কিছুমানে কৰিছিলে কৰন্তীয়া ভাই ভনীয়ে, পৰজাতিও নকৰে তেনেকুৱা পাপ, তেওঁলোকে এনেকুৱা পাপ কিছুমান কৰিছিলে। গতিকে এনেকুৱা ঠগবাজি, ভাই ভনীক ঠগোৱা, ব্যভিচাৰ কৰা, অধাৰ্মিক কাম তেওঁলোকে কৰিছিলে। সেইকাৰণে পৌলে এই পত্ৰটো তেওঁলোকলৈ লিখি পিনি তেওঁলোকক পইণ্ট কৰি দিছে, পইণ্ট আউট কৰিছে, তেওঁলোকক আঙুলিয়াই দেখাইছে তেওঁলোকৰ কি ভুল হৈছে, যাতে তেওঁলোকে আৰু যেন নকৰক তেনেকুৱা কামবিলাক, আৰু যেন তেওঁলোকে পুনৰাবৃত্তি নকৰক। সেইকাৰণে তেওঁ পৌলে আঙুলিয়াই দিছে পত্ৰৰ দ্বাৰা, এই পত্ৰ লিখি পিনি। গতিকে যেতিয়া এজন মানুহ উদ্ধাৰ পায়, তেওঁ উদ্ধাৰ পোৱাৰ পিছত তেওঁ দিনে দিনে ক্ৰমান্বয়ে তেওঁ প্ৰত্যেক দিনাই বদলি হৈ গৈ থাকে, অলপ অলপ তেওঁৰ চেঞ্জ, লাইফটো চেঞ্জ হয়, এভৰিডে লাইফটো প্ৰত্যেক দিনা চেঞ্জ হ'বলৈ আৰম্ভ কৰে, কাৰণ পবিত্ৰ আত্মা তেওঁৰ অন্তৰত থাকে। কিয় তেওঁ বদলি হ'বলৈ আৰম্ভ কৰে উদ্ধাৰ পোৱা মানুহজন? পবিত্ৰ আত্মা তেওঁৰ ভিতৰত তেওঁক সহায় কৰে যীশুৰ তেজটো বিশ্বাস কৰিবলৈ, উদ্ধাৰকৰ্তা আৰু ত্ৰাণকৰ্তাৰূপে বিশ্বাস কৰিবলৈ। তাৰোপৰি তেওঁৰ জীৱনটো ভিতৰুৱাভাৱে, বিশ্বাসীৰ জীৱনটো হলি স্পিৰিটে তেওঁক মানে পৰিৱৰ্তন কৰি থাকে, সলনি কৰি থাকে, এইটো পবিত্ৰ আত্মাৰ কাৰণে এইটো হয়। যদি উদ্ধাৰ পোৱা এজন মানুহে তেওঁ যদি পৰিৱৰ্তন নহয়, মই উদ্ধাৰ পালোঁ, ময়ো নতুন জন্ম পোৱা খ্ৰীষ্টিয়ান বুলি কয়, তেওঁ জীৱনত যদি একো সলনি নহয়, একেবাৰে সলনি যদি নহয় আৰু পাপতেই আগৰ দৰে পাপৰ জীৱনতেই আছে, তেতিয়াহ'লে এইটো এটা ডাঙৰ বা জটিল কথা হৈ পৰে, বা এইটো এটা মানি ল'বলৈ বহুত অসুবিধা হৈ পৰে তেওঁৰ পৰিত্ৰাণটো স্বীকাৰ, আমি মানি স্বীকাৰ কৰিবলৈ, আমাৰ কোনোবা যদি তেনেকুৱা পৰিত্ৰাণ পোৱা বুলি কয়, উদ্ধাৰ পোৱা বুলি কয়, সেইটো মানাটো আমাৰ বাবে বহুত কঠিন হৈ পৰে। যিহেতু গছক ফলৰ দ্বাৰাই চিনা যায়, বাইবেলে কৈছে যদি গছজোপা ভাল হয় তাৰ গছ ভাল গছে ভাল গুটি ধৰিব, বাইবেলে কৈছে, এইটো স্বাভাৱিক কথা। আমি কোনোবা উদ্ধাৰ পাইছেনে পোৱা নাই, উদ্ধাৰ পোৱা জীৱন আছেনে নাই তাক জানিবৰ কাৰণে তেওঁৰ জীৱনত থকা গছজোপাৰ ফলৰ দ্বাৰা চিনি পাম, তেওঁৰ কেনেকৈ চিনি পাম, তেওঁৰ দৈনন্দিন জীৱনৰ দ্বাৰা, হয় তেওঁৰ দৈনন্দিন জীৱনৰ দ্বাৰা। এইকাৰণে ইয়াত কৈছে অনেক মানুহ আছে যিসকলে অধাৰ্মিক জীৱন যাপন কৰিছিলে কৰন্তীয়া মণ্ডলীত, অধৰ্ম জীৱন যাপন কৰিছিলে। পৌলে কৈছে তোমালোকে নিজে নিজক ঠগাইছা, তোমালোকে নিজে নিজক ভুলাইছা, ইজনে ইজনক অধৰ্ম কাম কৰি আছা ভাই ভনীৰ মাজত, আৰু এনেকুৱাবিলাকে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব বুলি পৌলে ইয়াতে কৈছে। এনেকুৱা ক্ষেত্ৰত আমি যদি চাওঁ, এইটো
উদ্ধার নোপোৱা মানুহৰ প্ৰমাণো হ'ব পাৰে এইটো এই কামবিলাক কৰা মানুহবিলাকে অধৰ্ম কাম যিবিলাকে উল্লেখিত প্ৰথম কৰন্তীয়া ছয় অধ্যায়ত উল্লেখিত যিবিলাক অধৰ্ম কাম কৰিছে ন এইবিলাক এইবিলাক পাপ কৰাবিলাকে নিজে প্ৰমাণ দিছে তেওঁলোকে উদ্ধাৰ নোপোৱা মানুহ হয় সেইটো হ'ব পাৰে সেইকাৰণে জাকুবে কৈছে আমি জাকুবলৈ গৈছোঁ জাকুব এক অধ্যায় দুই অধ্যায় ১৮ পদ জেমছ চেপ্টাৰ টু ভাৰ্চ ১৮ জাকুব দুই অধ্যায় ১৮ পদ জাকুব দুই অধ্যায় ১৮ পদ জেমছ চেপ্টাৰ টু ভাৰ্চ ১৮ জাকুব দুই অধ্যায় ১৮ পদ কিন্তু তোমালোকে কিন্তু কোনোৱে ক'ব তোমাৰ বিশ্বাস আছে আৰু মোৰ কৰ্ম আছে বাৰু তেন্তে বিনা কৰ্মৰে তোমাৰ বিশ্বাস মোক দেখুওৱা আৰু মই মোৰ কৰ্মৰ দ্বাৰাই তোমাক বিশ্বাস দেখুৱাম হয় এনেকুৱা কৰন্তীয়া মণ্ডলীৰ ভাই ভনীবিলাকে বিশ্বাস আছে বুলি কোৱা বহুত তেনেকুৱা আচলতে জীৱন নোপোৱা কিছুমান মানুহ আছিল আৰু থাকে এনেকুৱা মানুহ কিছুমানো আছে জীৱন পোৱা নাই তেওঁলোকে বিশ্বাস কৰোঁ বুলি স্বীকাৰ কৰে মুখেৰে কিন্তু তেওঁলোকৰ কৰ্মই অস্বীকাৰ কৰে বিশ্বাসটো সেইকাৰণে কৰ্মবিহীন বিশ্বাস মৰা বুলি কৈছে জাকুব দুই অধ্যায় ২৬ কৈছে আত্মাবিহীন শৰীৰ যেনেকৈ মৰা কৰ্মবিহীন বিশ্বাসো তেনেকৈ মৰা তেওঁলোকে মুখেৰে ক'লে কি হ'ব তেওঁলোকৰ কৰ্ম নাই গতিকে প্ৰথম কৰন্তীয়া ছয় অধ্যায় ৮ পদৰ পৰা ১১ পদলৈ পৌলে যিটো উনুকিয়াই দিছে এইটো এটা গালি পাৰিছে কৰন্তীয়া ভাই ভনীসকলক তোমালোকে মুখেৰে কোৱা পৰিত্ৰাণ পোৱা মানুহ ঈশ্বৰৰ মানুহ কিন্তু সিজনে সিজনক তোমালোকে অশ্লীলতা ব্যভিচাৰ ফুংমৈতনী দেৱপূজক এনেকুৱা তেনেকুৱা অনেক পাপ তোমালোকৰ মাজতেই চলি আছে কৰি আছে আৰু তোমালোকক পবিত্ৰ কৰা হৈছিল তোমালোকক ধোৱা হৈছিল তথাপিতো যদি তোমালোকে এনেকুৱা পাপে কৰি থাকা লেতেৰা পাপ কৰি থাকা তেতিয়াহ'লে উদ্ধাৰ পোৱা যে মানুহ হয় আপুনি প্ৰমাণটো কেনেকৈ দিব এতিয়া পৌলে এইটো দিছে তেওঁ উদ্ধাৰ পোৱা বুলি স্বীকাৰটো মুখেৰে কৰিছা কিন্তু কামটো এনেকুৱাবিলাক কৰিলা তেওঁ উদ্ধাৰ পোৱা মানুহ বুলি তোমালোকে নিজক কেনেকৈ এতিয়া মুক্তি পোৱা মানুহ বুলি পৰিচয় দিবাগৈ কেনেকৈ প্ৰমাণ দিবা একে কথা আমাৰ বাবেও আমি নিজৰ বিশ্বাসটো পৰীক্ষা কৰাটো দৰকাৰ আৰু আমাৰ উদ্ধাৰ জীৱনটো বিশ্বাসী জীৱনটো আমি বিশ্বাসটো পৰীক্ষা কৰাটো দৰকাৰ আমাৰ বৰ্তমান বিশ্বাস লাইফ জীৱনটোকো দ্বিতীয় কৰন্তীয়া ১৩ অধ্যায় ৫ পদত কৈছে তোমালোকে নিজকে নিজে প্ৰমাণ কৰি চোৱা তোমালোকে বিশ্বাসত আছেনে নাই নিজক প্ৰমাণ কৰি চোৱা তোমালোকে এক্সামিন ইয়ৰ ছেল্ফ কৈছে পৰীক্ষা কৰি চোৱা প্ৰমাণ কৰি চোৱা তোমালোকে যীশুখ্ৰীষ্টত বিশ্বাসত এতিয়াও আছেনে নাই নাথাকিলে তোমালোক অযোগ্য লোক হয় আমাৰ বাবে এইটো এটা দৰকাৰী বিষয় পৰীক্ষা কৰাটো বাইবেলে কৈছে যিসকল ঈশ্বৰৰ আত্মাৰ দ্বাৰা চালিত হয় সেইসকলেহে ঈশ্বৰৰ সন্তান ৰোমিয়া ৮ অধ্যায় ১৪ পদত কোৱা আছে ৰোমান চেপ্টাৰ ৮ ভাৰ্চ ১৪ কৈছে কিয়নো যিমান লোক ঈশ্বৰৰ আত্মাৰ দ্বাৰা চালিত হয় সেইসকলেহে ঈশ্বৰৰ সন্তান হয় উদ্ধাৰ পোৱা মানুহজনে নিশ্চয় উদ্ধাৰৰ ফল ধৰিব লাগিব পবিত্ৰ আত্মাৰ ফল তেওঁৰ অন্তৰত থাকিব লাগিব উদ্ধাৰ পোৱাৰ পিছত ঈশ্বৰৰ সহায়ত তেওঁ চলি পিনি পবিত্ৰ আত্মাৰ ফল তেওঁৰ লগত থাকিব এতিয়া আন এটা প্ৰশ্ন হৈছে উদ্ধাৰ পোৱা মানুহে সৌ বাতৰি অস্বীকাৰ কৰিব পাৰেনে উদ্ধাৰ পোৱাৰ পিছত নতুন জন্ম পোৱা মানুহে সৌবাৰ্তাটো গছপেলটো ৰিজেক্ট কৰিব পাৰে নেকি উদ্ধাৰ পোৱা মানুহজনে আচলতে পৰীক্ষাত পৰিব পাৰে আৰু পাপো কৰিব পাৰে কিন্তু তেওঁ সৌ বাতৰিটো ৰিজেক্ট কৰিব নোৱাৰে সৌবাৰ্তাটো অস্বীকাৰ কৰিব নোৱাৰে নাকচ কৰিব নোৱাৰে সৌ বাতৰি অস্বীকাৰ কৰা মানে প্ৰচাৰ কাৰ্যত বাধা বিঘিনি দিয়া আৰু জানি শুনি ঈশ্বৰৰ অনুগ্ৰহটো প্ৰভুৰ ঈশ্বৰৰ অনুগ্ৰহ আৰু ঈশ্বৰৰ নামটো মানে নিন্দনীয় কৰা যিজন মানুহ সঁচাকৈ জানে আৰু বুজি পাইছে যে ঈশ্বৰৰ মৰমটো তেওঁ এনেকুৱা পাপ কৰিব নোৱাৰে
সৌভাতৰিটো অস্বীকাৰ কৰা পাপ তেওঁ কৰিব নোৱাৰে। যদি ল'ৰা এটা বাচ্চা এটা জুইত পুৰি আছিলে, জুই লাগি গ'ল ঘৰত আৰু বাচ্চাটো নিজৰ সন্তানক জুইয়ে আৱৰি ধৰিছে আৰু মাকে জাপ মাৰি ল'ৰাটোক বচাবৰ কাৰণে কোনোৰকম ল'ৰাটোক যদি বচাই দিয়ে আৰু তাৰ বিনিময়ত জুইৰ মাজত মাকে জঁপিয়াই দিয়াৰ কাৰণে মাকে যদি বহুত পোৰা খাই যায়, জুয়ে বহুত মানে পুৰি পেলায় মাকক, গোটেই শৰীৰত বহুত জুয়ে পুৰিলে, এনেকুৱা অৱস্থাত কেনেকৈ এই সন্তানে জানি শুনি মাকৰ প্ৰেমটো লাজ পাব, মাকৰ প্ৰেমটো আচলতে নিজকে মাকৰ মৰমটো অস্বীকাৰ কৰিব পাৰিব বা লাজ পাব আৰু মাকক তাৰণা কৰিব পাৰিব, কেনেকৈ পাৰিব? এইটো এইটো অসম্ভৱ নহয়নে? উদ্ধাৰ পোৱা মানুহে সেইকাৰণে সৌ বাতৰিটো তেওঁ তাৰণা কৰিব নোৱাৰে। একেই ধৰণৰ কথা উদ্ধাৰ পোৱা মানুহজনে যিয়ে নেকি প্ৰভু যীশুৰ মৰম বুজি পাইছে, যিয়ে নেকি সকলো তেওঁ তাৰণা, সকলো নিন্দা কষ্ট ক্ৰুচত তেওঁক বচাবৰ কাৰণে প্ৰভুৱে যি কৰিলে, সহ্য কৰিলে, আৰু সেই তাৰণা সহ্য কষ্ট সৌ বাতৰি পোৱাৰ পিছত সেই মানুহজনে বুজি পোৱাৰ পিছত প্ৰভুৰ সৌ বাতৰি কেনেকৈ তেওঁ অস্বীকাৰ কৰিব, কেনেকৈ নাকচ কৰিব? আৰু এনেকুৱা মানুহ যদি কোনোবা যদি আছে সৌ বাতৰি অস্বীকাৰ কৰা, তেতিয়াহ'লে সম্ভৱ তেওঁ এনেকুৱাও হ'ব পাৰে ঈশ্বৰৰ মৰমটো আৰম্ভণিৰ পৰাই তেওঁ বুজি পোৱা নাই, চাগে আজিলৈকে বুজাই নাই ঈশ্বৰৰ প্ৰেমটো, সেইটো এনেকুৱাই হ'ব পাৰে। এনেকুৱা মানুহ আছে, বুজি নোপোৱা মানুহ আছে। প্ৰথম তিমতীয়লৈ গৈ দ্বিতীয় তিমতীয়লৈ গৈছোঁ, শুনি থাকে কিন্তু বুজি নোপোৱা মানুহো আছে, ঈশ্বৰৰ বাক্য শুনি বুজি নোপোৱা মানুহ। প্ৰথম দ্বিতীয় তিমতীয় তিনি অধ্যায়, দ্বিতীয় তিমতীয় তিনি অধ্যায় দ্বিতীয় তিমতীয় তিনি অধ্যায় সাত আৰু আঠ পদ, সাত আৰু আঠ পদ, আৰু সদায় শিক্ষা পোৱা কিন্তু সত্যৰ তত্ত্বজ্ঞান পাবলৈ কেতিয়াও সমৰ্থ নোহোৱা, নিৰ্বুদ্ধি তিৰোতাবিলাকক মোহিত কৰি বন্দিনীৰ তুল্য কৰে, যেনেকৈ জাম্বি আৰু জান্নিয়ে মুচিৰ প্ৰতিৰোধ কৰিছিল, তেনেকৈ মনভ্ৰষ্ট আৰু বিশ্বাসৰ সম্বন্ধে অপ্ৰমাণিক এই মানুহবিলাকে সত্যৰ প্ৰতিৰোধ কৰে। গতিকে এইটো সম্ভৱ নহয় নতুন জন্ম পোৱা খ্ৰীষ্টানে আচলতে কিবা সৌ বাতৰিটো নাকচ কৰাটো সম্ভৱ নহয়। এতিয়া আমি শেষত, মই আকৌ এবাৰ চমুকে কৈ দিছোঁ আজিৰ বিষয়টো, মানে মৃত্যুজনক পাপ কি? প্ৰথম যোহনত যিটো আমি চাইছিলোঁ, চমুকে আকৌ এবাৰ ৰিপিট কৰিছোঁ, মৃত্যুজনক পাপ হৈছে যীশুৱে সকলো পাপৰ মূল্য দিলে, ৰোমিয়া ছয় অধ্যায় ২৩ পদত কোৱাৰ দৰে পাপৰ বেচ মৃত্যু, পাপৰ কাৰণে কোনো মানুহ নৰকৰ এতিয়া নাযায়, এটা কাৰণত মানুহ পাপ হৈ থাকিব এতিয়া, বিশ্বাস নকৰা কাৰণ, কাৰণ যীশুৱে সকলো পাপৰ বেচ ইতিমধ্যেই মূল্যখিনি ইতিমধ্যেই তেওঁ দি দিলে, আৰু তেওঁৰ ব্যভিচাৰ কৰা বা অনৈতিক পাপ কৰা বা বিধান লংঘন কৰা পাপৰ কাৰণে কোনো মানুহ নৰকত এতিয়া নাযায়, কিন্তু যাব তেওঁ আত্মঘাতী নিজৰ পাপটোৰ কাৰণে। এই আত্মঘাতী পাপটো হৈছে বিশ্বাস নকৰাটো যীশুক, এদিন বাৰীত নাখাবা বুলি কোৱাটো খোৱাটো আত্মঘাতী কাম আছিলে, আৰু এতিয়া বিশ্বাস নকৰাটো আত্মঘাতী পাপ হয়। নতুন জন্ম নোপোৱা মানুহৰ কাৰণে মৃত্যুজনক পাপ কি হ'ব পাৰে? নতুন জন্ম নোপোৱা মানুহৰ কাৰণে মৃত্যুজনক পাপটো হৈছে, কৰন্তীয়া মণ্ডলীৰ কিছুমান উদাহৰণ আছে, কৰন্তীয়া ভাই ভনী কিছুমানে এনেকুৱা অপৰাধ পাপ কৰিছিলে যিটো নেকি ক'বলৈ লাজ লগা বা বৰ মানে দুখ লগা কথা আছিলে, পৰজাতিৰ মাজতো এনেকুৱা পাপ নহয়। সেইকাৰণে কৰন্তীয়া মণ্ডলীৰ ভাই ভনীক ডিচিপ্লিন কৰিবলৈ, অনুযোগ কৰিবলৈ ঈশ্বৰে কোবাবৰ কাৰণে কিছুমান শাস্তি দিছিলে, ৰোগীয়া দুৰ্বল বেমাৰী আৰু কিছুমান মৃত্যু হৈছিলে,
এখানে মৃত্যুজনক পাপ আছে। নতুন জন্ম পোৱা খ্ৰীষ্টানৰ কাৰণে মৃত্যুজনক পাপটো আত্মাৰ মৃত্যু নহয়, আমাৰ আত্মাটো মৰিবলগীয়া নাই আৰু নৰকত আকৌ এবাৰ, প্ৰাণটো মৰিবলগীয়া, আমাৰ প্ৰাণটোৰ কাৰণে মৃত্যুৰ হোৱাৰ কথা কোৱা নাই, শৰীৰৰ মৃত্যু হ'ব নতুন জন্ম পোৱা খ্ৰীষ্টানে যদি তেনেকুৱা পাপ কৰে। তাৰপিছত অধাৰ্মিকবিলাকে ঈশ্বৰৰ ৰাজ্যৰ অধিকাৰ নাপাব, এইটো কাক কৈছে? নতুন জন্ম পোৱা খ্ৰীষ্টানবিলাকো এনেকুৱা পুং মৈতনী অশ্লীল উন্মত্ত বলকনি বা এনেকুৱা যদি পাপ কৰে, নতুন জন্ম পোৱা খ্ৰীষ্টানকো এইটো বুজাইছে নেকি? আচলতে গছক পলৰ দ্বাৰা চিনা যায়, ভাল গছে ভাল গুটিৰ দৰে, বেয়া গছে বেয়া গুটিৰ দৰে। সেইকাৰণে যিবিলাকে এনেকুৱা পাপ কৰিছিলে কৰন্তিয়া মণ্ডলীৰ ভাই ভনী, পৌলে সিহঁতক বিশেষ ষ্ট্ৰিক্টলিভাৱে গালি পাৰিছিলে, ৱাৰ্ণিং দিছিলে, তোমালোকে নতুন জন্ম পোৱা বুলি কৈছা হে মুখেৰে, কিন্তু তোমালোকৰ কামবিলাক হ'লে উল্টাটো কৰিছা। সেইকাৰণে পৌলে তেওঁলোকক ৱাৰ্ণিং দিছিলে এনেকুৱা কৰ্ম কৰা ভাই ভনীবিলাকক। আৰু হয়তো এনেকুৱা কৰ্ম কৰা কিছুমান ভাই ভনী আছে, আৰম্ভণিৰ পৰাই তেওঁলোকে নতুন জন্ম নোপোৱাকৈ ঈশ্বৰৰ মৰমটো জানাই নাই, ঈশ্বৰৰ প্ৰেমটো জানা নাই, আৰম্ভণিৰ পৰা নুবুজাকৈ শুনিও নুবুজা মানুহ আছে, সেইকাৰণে তেওঁলোকে পাপ কৰিয়ে থাকে, পাপ নেৰে। হয়, এইটো এটা প্ৰমাণ হ'ব পাৰে, তেওঁলোকৰ কৰ্মবিহীন বিশ্বাসটো মৰা বিশ্বাসো হ'ব পাৰে, তেওঁলোকৰ জীৱন নোহোৱা তেওঁলোক তেনেকুৱা হ'ব পাৰে। সেই গতিকে আমি নতুন জন্মৰ পৰা খ্ৰীষ্টানে ক্ৰমান্বয়ে দিনে দিনে বদলি হ'ব, লাহে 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 বদলি হৈ থাকিব, তেওঁ সেইটো ফলটোৰ দ্বাৰা তেওঁক চিনা যাব, দেখা যাব। তাৰপিছত শেষৰ প্ৰশ্ন আছিলে, নতুন জন্মৰ পৰা খ্ৰীষ্টানে সৰু বাতৰি অস্বীকাৰ কৰিব পাৰেনে, নাকচ কৰিব পাৰেনে? একেবাৰে অসম্ভৱ কথা এইটো। নতুন জন্মৰ পৰা খ্ৰীষ্টানে পাপ কৰিব পাৰে, ভুল কৰিব পাৰে, পৰীক্ষাত পৰিব পাৰে, কিন্তু তেওঁ সৰু বাতৰিটো অস্বীকাৰ কৰিব নোৱাৰে। আহক প্ৰাৰ্থনা কৰোঁ। মৰমীয়াল পিতৃ, তোমাক ধন্যবাদ তোমাৰ অনুগ্ৰহ আৰু মৰমৰ কাৰণে। আমি হেৰুৱা মেৰ আছিলোঁ, অপতে যোৱা অনাই বনাই আমি য'তে ত'তে ঘূৰি পুৰা, আমাৰ আত্মাই ঘূৰি পুৰা ভ্ৰমি পুৰা লোক আছিলোঁ, এই পৃথিৱীত আমাৰ শান্তিত নোহোৱা লোক আছিলোঁ, ইজৰাইল ৰাইজৰ বাহিৰৰ মানুহ আছিলোঁ আমি। প্ৰভু যিছো, তুমি আমাক মৰম কৰি তোমাৰ অংগীকাৰলৈ আনিলা, আমাৰ কাৰণে মৰি আমাক জীৱন দি পিনি অনন্তকলীয়া স্বৰ্গৰাইজৰ চুক্তিৰে আমাক তুমি মৰম কৰিলা, প্ৰেম কৰিলা, ধন্যবাদ কৰিছোঁ প্ৰভু যিছো। তোমাৰ সন্তানসকলে, প্ৰিয় ভাই ভনীসকলে এতিয়া তোমাৰ আগত উপস্থিত আছে, প্ৰত্যেকজনক আশীৰ্বাদ কৰিব, অনুগ্ৰহ কৰিব, তোমাৰ আশীৰ্বাদ জ্ঞান বিদ্যা তেওঁলোকক বাঢ়ি বাঢ়ি যাবলৈ সহায় কৰক প্ৰভু যিছো, যাতে আমি সকলো পৰিস্থিতিতে ঈশ্বৰৰ গৌৰৱৰ কাৰণে জীয়াই থাকিম, ঈশ্বৰৰ মহিমা কৰিব পাৰিম। প্ৰত্যেকজনক তুমি দয়া কৰক, আশীৰ্বাদ কৰক, আৰু তোমাৰ গৌৰৱৰ সু বাতৰি আমি প্ৰচাৰ কৰিব পৰাকৈ আমাক অধিক অনুগ্ৰহ কৰক। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত কৰিছোঁ, আমেন। নমস্কাৰ সকলোকে, প্ৰভুৱে আশীৰ্বাদ কৰক, ধন্যবাদ।